যে নীতিগতভাৱে আমি ৰাইজৰ দলে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত কোনো অট্ৰাইবেল মানুহৰ বা নন প্ৰটেক্টেড ক্লাছৰ বেদখল আমি কেতিয়াও ছাপৰ্ট নকৰোঁ আৰু ট্ৰাইবেল বেল্ট এণ্ড ব্লকক মুকলি কৰি দিয়াটো ট্ৰাইবেল মানুহৰ কাৰণে মুকলি কৰি দিয়াটো আমি বিচাৰোঁ এইটো প্ৰথম নীতিগত স্থিতি কিন্তু উচ্ছেদৰ নামত যিটো ৰাজনীতি চলিছে এইটোৰ আমি তীব্ৰ বিৰোধিতা কৰোঁ ৰাজনীতিটোৰ কথা কৈছোঁ দেই উচ্ছেদটোৰ কথা কোৱা নাই ৰাজনীতিটোৰ আমি তীব্ৰ বিৰোধিতা কৰোঁ এতিয়া আচলতে সোণাপুৰত যিটো উচ্ছেদ কৰিছে মই নাভাবোঁ যে বিজেপিয়ে তাৰ ট্ৰাইবেল মানুহৰ কাৰণে মাটিটো উলিয়াই ট্ৰাইবেল মানুহক দিবৰ কাৰণে শুনা পোৱাটো উচ্ছেদ কৰিছে তাৰ বিপৰীতে আপোনালোকে সকলোৱে জানে যে এইফালে ৰাভাৰ ছাত্ৰ সন্থাই কৈ আছে যে বকু পৰ্যন্ত এই গোটেই মাটিবিলাক জি এম ডি এ সোমোৱাব নালাগে এইবিলাক আমাৰ ট্ৰাইবেলৰ মাটি ট্ৰাইবেলৰ সৈতে পৰিব এইফালে তিৱা ছাত্ৰ সন্থাকে ধৰি বিভিন্ন জনজাতি ছাত্ৰ সন্থাই আন্দোলন কৰি আছে যে জাগিৰদলৈকে এই মাটিবিলাক গুৱাহাটী মহানগৰ ডেভেলপমেণ্টৰ ভিতৰত পাৰিব নালাগে জি এম ডি এৰ ভিতৰৰ পৰা বনালে এইবিলাক আমাৰ ট্ৰাইবেলৰ মাটি ট্ৰাইবেলৰ হৈ থাকিব লাগিব এতিয়া সোণাপুৰত যিটো উচ্ছেদ কৰিছে সেই মাটিটো কাৰ কাৰণে উচ্ছেদ কৰিছে কাক দিব মাটি এইটো আটাইতকৈ প্ৰথম প্ৰশ্ন এইটো প্ৰথম প্ৰশ্ন যে তাত যিটো উচ্ছেদ কৰিছে সোণাপুৰত তাত যিটো উচ্ছেদ কৰিছে তাত নটিছ যিবিলাক উচ্ছেদ কৰি যিখন মাটি উলিয়ালে সেই মাটিকণত কি বুলি কৈছে জানেনে এতিয়ালৈকে কৈছে যে সোণাপুৰত এতিয়ালৈকে দুশ সাতত্ৰিছটা ষ্ট্ৰাকচাৰ উচ্ছেদ কৰিছে দুশ আঠচল্লিছ বিঘা মাটি মুকলি কৰিছে এশ পঁচপন্ন একৰ মাটি মুকলি কৰিছোঁ বুলি কৈছে ন দহ এঘাৰ ছেপ্টেম্বৰত তিনিদিন উচ্ছেদ কৰি এইখিনি মাটি মুকলি কৰিছোঁ বুলি কৈছে আৰু মুকলি কৰা মাটিখিনি কি বুলি লিখি থোৱা হৈছে জানেনে এইখিনি চৰকাৰী লেণ্ড বেংকৰ মাটি বুলি লিখি থৈ আহিছে তাৰমানে ট্ৰাইবেল মানুহক মাতি দিবৰ কাৰণে নহয় কোনোবা ইণ্ডাষ্ট্ৰিয়েলিষ্টক মাতি দিবৰ কাৰণে কোনোবা ধনী মানুহ বাহিৰৰ মানুহক মাতি দিবৰ কাৰণে ট্ৰাইবেল বেল্টৰ মাটি এই উচ্ছেদ কৰা হৈছে সেই কথাটো সেই লেণ্ড বেংক বুলি শব্দটো লিখি দিয়াৰ পাছতে মোটামুটি ধৰণে অনুমান কৰিব পাৰি ডেফিনেটলি লেণ্ড বেংকৰ মাটি কেতিয়াবা ভূমিহীন মানুহকো দিয়ে কিন্তু অসমত ক'তো আমি ভূমিহীন মানুহক মাটি দিয়া এতিয়ালৈকে দেখা নাই লেণ্ড বেংকৰ মাটি বেপাৰীবিলাকক দিয়া গতিকে একদম প্ৰত্যক্ষভাৱে এইটো অনুমান কৰিব পাৰি যে সোণাপুৰত কৰা উচ্ছেদৰ মাটিখিনি কোনোবা বেপাৰী কোনোবা বনিয়া কোনোবা কৰ্পৰেট কোনোবা ডাঙৰ ইণ্ডাষ্ট্ৰিয়েলিষ্ট পুঁজিপতিক দিবৰ কাৰণে এই কাম কৰা হৈছে এতিয়া উচ্ছেদটো কিয় কৰা হৈছে তাৰ ভিতৰৰ ৰাজনীতিটো আমি দেখিছোঁ যে উচ্ছেদটো সেই সময়ত কৰা হৈছে আকস্মিকভাৱে আপোনালোকক মই এতিয়া মানে আপোনালোকক দি দিম ইয়াতে মই আপোনালোকক কাগজ পত্ৰখিনি দি দিম ইয়াতে এইটো হ'ল ছুপ্ৰিম ক'ৰ্টৰ অৰ্ডাৰ ছুপ্ৰিম ক'ৰ্টৰ অৰ্ডাৰত স্পষ্টভাৱে কৈছে যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ মাটিত উচ্ছেদ কৰাৰ আগত যি মানুহ তাত বহি আছে প্ৰত্যেকটো পৰিয়ালক প্ৰথমতে নটিছ দিব লাগিব আৰু প্ৰত্যেকটো পৰিয়ালে তেওঁলোকে মাটিটো এৰি দিব খোজেনে নাই এইটো সম্পৰ্কে ডি চিক জনাব লাগিব ডি চিয়ে প্ৰত্যেকজনৰ হিয়াৰিং ল'ব লাগিব প্ৰত্যেকজন মানুহৰ হিয়াৰিং ল'ব লাগিব শুনানি ল'ব লাগিব আৰু মানুহ ছেটিছফাইড হোৱাৰ পাছতে ডি চিয়ে সিদ্ধান্ত ল'ব পাৰিব আৰু যদি ডি চিয়ে মানুহ ছেটিছফাইড নোহোৱাকৈ উচ্ছেদৰ সিদ্ধান্ত লয় তেতিয়াহ'লে তেওঁলোকক হয় অল্টাৰ্নেটিভ মাতি নহ'লে বা সেই সম্পৰ্কীয় বিধি বিধিগত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব বুলি সুপ্ৰিম কোৰ্ট অৱ ইণ্ডিয়াই কোৰ্ট অৱ ইণ্ডিয়াই লিভ পেটিশ্যন স্পেচিয়েল লিভ পেটিশ্যন টু ওয়ান টু ওয়ান টু থাউজেড টুয়েন্টি টু টু থাউজেন্ড টুয়েন্টি এই কেস এরাইজিং আউট অফ ইম্পাং ফাইনেল জাজমেন্ট এন্ড অর্ডার ডেটেড নাইন টুয়েলভ টু থাউজেন্ড নাইনটিন ইন পি আইল নাম্বার সেভেন্টি এইট অফ টু থাউজেন্ড টুয়েলভ পাস বাই দি গুহাটী হাইকোর্ট গুয়াহী হাইকোর্টত আটসত্তর দু হাজার বারত আমার কি বড়া আসে যে এই যে আগতে যে এজন মানুহে এটা পাৰ্টি কৰিছিলে যে কি বৰা আছিলে আমাৰ কি বৰা আছিলে এজন প্ৰদ্যুৎ বৰা প্ৰদ্যুৎ বৰাই কৰা এটা কেছত প্ৰদ্যুৎ বৰাই এটা কৰা কেছত গুৱাহাটী চুপ্ৰিম ক'ৰ্টলৈ যোৱাৰ পাছত প্ৰদ্যুৎ বৰাৰ কেছটোত মানে টাইবেল বেল্ট এণ্ড ব্লকত এভিকশ্যন কৰিব লাগে বুলি কৈছিলে তেতিয়া ছুপ্ৰিম কোৰ্টলৈ কোনোবা গৈছিলে আৰু সুপ্ৰিম কোৰ্টে কৈছিলে জাষ্টিছ এ এম খানে খানেলকাৰ আৰু জাষ্টিছ দিনেশ মহ স্পষ্ট ৰূপত কৈছিলে কি বুলি কৈছিলে জানেনে স্পষ্ট ৰূপত কৈছিলে যে দ্য ডেপুটি কমিশ্যনাৰ মাষ্ট একজামিন দ্য ক্লেইম অফ ইছ অকপেণ্ট অন কেছ টু কেচ বেচিছ এণ্ড আফ্টাৰ ৰেকৰ্ডিং ছেটিছফেকশ্যন ইন লাইট অফ এভিডেঞ্চ প্ৰডিউচ বিফৰ হিম প্ৰচিড টু পাছ এপ্ৰোপ্ৰিয়েট অৰ্ডাৰ এজ পাৰ ল এজন এজন মানুহক তাতে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত বহি থকা এজন এজন মানুহক প্ৰথমতে ন'টিছ দিব লাগে সেই মানুহজনে তাৰ পৰা উঠি যাবলৈ মন কৰে নে নকৰে তাৰ ওপৰত ডি চি এ হিয়াৰিং ল'ব লাগে এতিয়া অসমৰ মুখ্যমন্ত্ৰীয়ে কি কৈছে যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত থকা কোনো চৰকাৰী মাটিত আমি কোনো ন'টিছ দিয়া নাই কৈছে যে পট্টা থকা মাটিতহে আমি ন'টিছ দিম বুলি কৈ তেৰ তাৰিখৰ দিনা কিছুমান ন'টিছ ৰাস্তাত দলিয়াই থৈ আহিছে আপোনালোকে সকলোৱে জানো গতিকে সোণাপুৰৰ যিটো উচ্ছেদ যদিও আমি সমৰ্থন কৰোঁ যে ট্ৰাইবেল বেল্টৰ মাটি মুকলি কৰিব লাগে কিন্তু সোণাপুৰৰ উচ্ছেদটো অবৈধ উৎস্ৰিম কোৰ্টৰ নিৰ্দেশ অনুসৰি এই উচ্ছেদটো এটা অবৈধ উচ্ছেদ এই কথাটো আমি প্ৰত্যেকজন মানুহে বুজি লোৱাটো দৰকাৰ এনেকুৱা ধৰণৰ সুপ্ৰিম কোৰ্টে ইমান স্পষ্ট নিৰ্দেশ দি থোৱাৰ পাছতো অকল সুপ্ৰিম কোৰ্ট নহয় দেই তাৰ পাছত আকৌ বি টি এ ডিত যেতিয়া উচ্ছেদ কৰিব লৈছিলে তাৰ ওপৰত ভিত্তি কৰি আকৌ গুৱাহাটী হাই কোৰ্টেৰেও একেটা এই অৰ্ডাৰটোক এই অৰ্ডাৰটোক সুপ্ৰিম কোৰ্টৰ এই অৰ্ডাৰটোক উল্লেখ কৰি কৈছে উদ্ধৃত কৰি কৈছে যে প্ৰত্যেকটো পৰিয়ালক ন'টিছ দিব লাগিব প্ৰত্যেকটো পৰিয়ালৰ পৰা গৈ ন'টিছ পোৱাৰ পাছত ডি চিৰ লগত পৰিয়াল লৈ কথা পাতিব প্ৰত্যেকটো পৰিয়ালৰ লগত ডি চিয়ে কথা পাতিব লাগিব আৰু প্ৰত্যেকটো পৰিয়ালৰ কেচ টু কেচ বেচিছ চোৱাৰ পাছতহে উচ্ছেদ কৰিবনে উচ্ছেদ নকৰে সেই সিদ্ধান্ত ডি চিয়ে ল'ব লাগিব এই প্ৰচিডিঅ'ৰ মেইনটেইন নকৰাকৈ উচ্চতম ন্যায়ালয় আৰু গুৱাহাটী হাই কোৰ্টৰ এই প্ৰচিডিউৰ মেইনটেইন নকৰি অকস্মাতে ন দহ আৰু এঘাৰ ছেপ্টেম্বৰ দুহেজাৰ চৌব্বিছত সোণাপুৰত যি ট্ৰাইবেল বেলটেন ব্লকত যিটো উচ্ছেদ কৰিছে এইটো অবৈধ